Hello guys, welcome back to my YouTube channel Dhunu Bhuja Vlogs. Mor oinata video apnar holoke bonobar swagatam janaisu aru aji ami sabole goi asu mohojuj moi apnakok dekhuam sai rakok video tu skip nokorake aru eti ami ar bohi asu mohojuj jaga pai goluhi esa ma moi moswali aru isele koka মহৰজোজ এইখন পঠাৰতে হ'ব আৰু দেখিতে আপোনালোকে এইটো কমিটি ঘৰ এৰো কমিটি ঘৰ আৰু ইয়াতে মহৰজোজ হ'ব এখন পঠাৰতে ৰয়া মানুহৰ সমাগম গতিছে Guys, ini mohorjo sarampo hoi goise. Sai thakok. দেখিছে যুদ্ধৰ পৰা ইয়ালে দৌৰি আহিছে Guys, অত্যন্ত দুখৰ কথা যে মহৰজো সাবলৈ আহি মহৰজো সাবই নাপালো কাৰণ মহ মানে জুজাবলৈ নিলে মহ বিলাগতে জুজিবলৈ নিবিচাৰে আৰু হেতে পলাহে সেগটিকে আপোনাক মহৰজো দেখাব নোৱাৰিলু আৰু মানে অলপমান কৰি আনিছো দেৰি হৈ গল যেহেতুকে পোৱালিও আছে আৰু পঠাৰত ইমান দেৰি থকাটো সম্ভৱ নহয় সেগটিকে যিখন ভিডিঅ' মই বনাইছো আপোনাক দেখুৱা গটিকে যদি আপোনাকে চাই ভাল পায় ভিডিঅটো লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব চেনেলটো সাবস্ক্রাইব কৰি দিব তো আজি লৈ এনে হলে বাই বাই